পৰ্যটকৰ বাহনলৈ গৰৰ সূচা বাহনখনক লক্ষ্য কৰি বাহনৰ পিছে পিছে দৌৰিছে এটা গৰ এই দৃশ্য বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটকৰ বাহনক লক্ষ্য কৰি বহুদূৰ সূচালয় এই গৰটোৱে আন এখন বাহনত থকা এগৰাকী পৰ্যটকৰ কেমেৰাত বন্দী হৈছে বাহনখনক লক্ষ্য কৰি গৰটোৱে সূচা লোৱাৰ এই শিহৰণকাৰী দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনাটো অৱশ্যে বাহনখনৰ চালকৰ তৎপৰতাত কথম্পি প্ৰাণ ৰক্ষা পৰে পৰ্যটকৰ দলটোৰ উল্লেখ যে ইয়াৰ পূৰ্বেও মানাহ ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাহনলৈ গড়ে চোঁচা লোৱাৰ ঘটনা সংঘটিত হৈছে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পৰ্যটকৰ বাহনলৈ গড়ৰ চোঁচা বাহনখনক লক্ষ্য কৰি বাহনৰ পিছে পিছে দৌৰিছে এটা গড় এই দৃশ্য বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটকৰ বাহনক লক্ষ্য কৰি বহুদূৰ সূচালয় এই গড়টোৱে আন এখন বাহনত থকা এগৰাকী পৰ্যটকৰ কেমেৰাত বন্দী হৈছে বাহনখনক লক্ষ্য কৰি গড়টোৱে সূচা লোৱাৰ এই শিহৰণকাৰী দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনাটো অৱশ্যে বাহনখনৰ চালকৰ তৎপৰতাত কথম্পি প্ৰাণ ৰক্ষা পৰে পৰ্যটকৰ দলটোৰ উল্লেখ যে ইয়াৰ পূৰ্বেও মানাহ ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাহনলৈ গড়ে চোঁচা লোৱাৰ ঘটনা সংঘটিত হৈছে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পৰ্যটকৰ বাহনলৈ গড়ৰ চোঁচা বাহনখনক লক্ষ্য কৰি বাহনৰ পিছে পিছে দৌৰিছে এটা গড় এই দৃশ্য বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটকৰ বাহনক লক্ষ্য কৰি বহুদূৰ সূচালয় এই গড়টোৱে আন এখন বাহনত থকা এগৰাকী পৰ্যটকৰ কেমেৰাত বন্দী হৈছে বাহনখনক লক্ষ্য কৰি গড়টোৱে চোঁচা লোৱাৰ এই শিহৰণকাৰী দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনাটো অৱশ্যে বাহনখনৰ চালকৰ তৎপৰতাত কথম্পি প্ৰাণ ৰক্ষা পৰে পৰ্যটকৰ দলটোৰ উল্লেখ যে ইয়াৰ পূৰ্বেও মানাহ ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাহনলৈ গড়ে চোঁচা লোৱাৰ ঘটনা সংঘটিত হৈছে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট